120 বছৰীয়া এজোপা বিশেষ বৰগছ কাজিৰঙাৰ আটাইতকৈ পুৰণি গছ হিচাপে নিৰ্ধাৰণ কৰা হয় এই গছজোপাক গৌৰৱময় কাজিৰঙাৰ পৰ্যটনৰ ঐতিহ্য বহন কৰা বনানী হৈছে কাজিৰঙাৰ কখৰাত অৱস্থিত এটা চৰকাৰী অতিথিশালা যিটো অসম পৰ্যটন বিভাগৰ এটি পুৰণি আৰু কাজিৰঙাৰ প্ৰথমটো অতিথিশালা এই বনানীৰ কাষতে আছে কাজিৰঙাৰ আটাইতকৈ পুৰণি গছজোপা বনানীৰ জীৱন পৰিক্ৰমাৰ জীয়া সাক্ষী হৈ ৰৈছে হতায়ু গৰকা এজোপা বিষতকাই বৰগছ বনানীৰ কৰ্মচাৰীসকলে উল্লেখ কৰা মতে কাষতে থকা বৰগছজোপাৰ বয়স প্ৰায় 120 বছৰ বুলি নিৰ্ধাৰণ কৰা হৈছে